Good morning, student. মই তোমালোকৰ লগত আজি তোমালোকৰ ষষ্ঠ শ্ৰেণীৰ বাছনি পৰীক্ষাত অহা মেণ্টেল এবিলিটি অৰ্থাৎ মানসিক দক্ষতা দুটা প্ৰশ্ন আলোচনা কৰিম। গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে ধুনীয়াকৈ মনোযোগেৰে চাবা আৰু চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। এতিয়া আমি প্ৰশ্নটো হ'ল কি কৈছে, সমস্যা আকৃতি বাওঁফালে এইটো সমস্যা আকৃতি দিছে আৰু সোঁফালে উত্তৰ আকৃতি উত্তৰটো দিয়া হৈছে। এতিয়া ইয়াৰ প্ৰশ্নটো হ'ল যে দাপোণৰ সন্মুখত যদি আমি এটা এনেকুৱা আকৃতি এটা থওঁ তে দাপোণখনত কেনেকুৱা দেখা পাব, দাপোণখনত কেনেকুৱা দেখা পাব, এই উত্তৰখিনি এনেকুৱা দিয়া হৈছে। এতিয়া এনেকুৱা যদি চিত্ৰ এটা আমি দাপোণখনৰ সন্মুখত ৰাখোঁ তেতিয়াহ'লে দাপোণখনত আমি কেনেকুৱা দেখাব ইয়াৰ পৰা উত্তৰটো বাছিব লাগে। এতিয়া সদ্যহতে তোমালোকে কি কৰিবা, নতুন নহয় গতিকে তোমালোকে এনেকৈ লিখি লৈ পেলাই যদি দাপোণখনৰ সন্মুখত অৰ্থাৎ আইনা অৰ্থাৎ গ্লাছ, তোমালোকে যিখন গ্লাছ মুখ চাবৰ কাৰণে ব্যৱহাৰ কৰা সেই গ্লাছখনৰ সন্মুখত এইটো ৰাখিবাচোন। ৰখাৰ লগে লগে কি হ'ব, এই চিত্ৰটোৰ অপজিট নিচিনা এটা চিত্ৰ তোমালোকৰ দেখিবলৈ পাবা। অপজিট মানে এই চিত্ৰটো এনেকৈ গ্লাছখনৰ সন্মুখত যদি লগাই দিয়া এইখিনি কি হ'ব, ইভাগেলৈ যেতিয়া চিত্ৰটো আহিব এইখিনি সন্মুখতে থাকি এইখিনি পিছলৈ যাবগৈ, চাবাচোন। তাৰমানে কি এইটো এইটো এনেকৈ পেলাই আহি ইয়াত গ্লাছত লাগি থাকিব, তাৰপিছত এই বেক ছাইডটো ইভাগলৈ যাবগৈ, অৰ্থাৎ এনেকৈ হ'ব, এনেকৈ এনেকৈ হৈ পেলাই এনেকৈ হ'ব এইখিনি, বুজি পাইছানে? আকৌ এই মাজতো কেনেকৈ হ'ব জানানে, এনেকৈ মুখখন বহলকৈ আছে নহয়, তেতিয়াহ'লে গ্লাছৰ ওচৰত মুখখন বহলকৈ এনেকৈ হ'ব। আকৌ এইটো এনেকৈ আছে নহয়, এইটো উল্টা হ'ব, এনেকৈ এনেকৈ হ'ব, অৰ্থাৎ এইখিনি গ্লাছৰ ওচৰত থাকিব এইখিনি ইভাগলৈ যাব। এতিয়া কেনেকৈ হ'ব এইটো চিত্ৰ, তে এইটো চিত্ৰ হ'লে এইটো চিত্ৰ আমি ইয়াতে ক'ত পাম চোৱা, এইটো এইটো এইটো, অৰ্থাৎ এই দুই নম্বৰটো ইয়াতে শুদ্ধ হ'ব। চাবা তোমালোকে গ্লাছৰ সন্মুখত এনেকৈ চিত্ৰটো দি চাবাচোন, অৰ্থাৎ আমি যদি শূন্য এটা দিওঁ গ্লাছৰ সন্মুখত, এইখন হ'ল গ্লাছ আমি ধৰি ল'লোঁ, এইখন হ'ল গ্লাছ, ইয়াত যদি আমি এনেকৈ শূন্যটো দিওঁ, শূন্যটো দিওঁ ইভাগলৈও আমাৰ কি হ'ব, এনেকৈ শূন্যটো ওলাব। কিন্তু এখন গ্লাছ যদি আমি এনেকৈ পেলাই দিওঁ তেতিয়াহ'লে ইভাগলৈ কেনেকৈ ওলাব, এনেকৈ হ'ব, এনেকৈ হ'ব, হ'বনে নহয় তোমালোকে এবাৰ ট্ৰাই কৰিবা গ্লাছৰ সন্মুখত। চাবা এই চুকখন এনেকৈ দিলে এনেকৈ ইভাগলৈ গুচি গ'লে আমি গ্লাছখনত চিত্ৰটো এনেকৈ ওলাব, অৰ্থাৎ এই চুকখিনি গ্লাছত লাগি থাকিব, এই বহলখিনি ইভাগলৈ গুচি যাব, চিত্ৰটো এনেকৈ হোৱানে নহয় তোমালোকে গ্লাছ এখনত তোমালোকে এনেকৈ পেলাই চাবা, ট্ৰাই কৰিবা, নিশ্চয়কৈ এনেকৈ হ'ব। হ'ব, এইটো এইটো চিত্ৰৰ এইটো সমস্যা আকৃতিৰ উত্তৰটো হ'ল এইটো। এইটো চোৱাচোন, ছেম চিত্ৰ কেতিয়াও নোলায়, মানে গ্লাছখনৰ ওচৰলৈ যদি তুমি নিয়া, নিয়াৰ লগে লগে এইটো আহি পেলাই ইয়াত গ্লাছৰ ওচৰত এনেকৈ পেলাই কুনিয়া হোৱা হ'বনে নহয়, তো ইভাগলৈ যোৱাৰ লগে লগে ই এই কুনিয়াটো এনেকৈ আহিব, এইটো বস্তু এইটো হ'ল। গতিকে এইটো এইটো প্ৰথম চিত্ৰটো কেনেকৈ দিছে, এই দুইডাল এনেকৈ দিছে, দুইডাল এনেকৈ নহয়েই, কাৰণ দুইডাল একেমুখীয়া হৈ আছে জানো, নহয়, গতিকে এইটো চিত্ৰ নহয়। আকৌ এইটো দুইডাল একেমুখীয়া হৈ থাকে নাই, এইটো নহয়, হ'লে এইটো আৰু এইটোৰ ভিতৰত হ'ব, তে এইটো আৰু এইটোৰ ভিতৰত কোনটো হ'ব, এইটো চোৱা মাজৰ ভিটো এইটো ছেম আকাৰত নহয়, গতিকে এইটো নহয়, এই দুইটোৱে হ'ব ইয়াতে উত্তৰ। এই এনেকুৱাবিলাকৰ কি হয়, সদায় একেবাৰে নোহোৱা উত্তৰ দুটা থাকে, এইটো একদম কমপ্লিট নোহোৱা উত্তৰ দুটা হ'ল এইটো, আৰু এই দুটাৰ ভিতৰতে হ'ব যেন লাগে। গতিকে তোমালোকে চিন্তা কৰিবা এইটো ভিটো কেনেকৈ আছে, এনেকৈ আছে, গতিকে ইয়াত ভিটো লগাৰ লগে লগে কি হ'ল, বহল বাঘটো এই বাঘলৈ থাকিব, এনেকৈ এইটো বস্তু, এইটো বস্তু হয়নে, তে এইটো ভিটো এনেকৈ থাকিব, গতিকে ভিটো এনেকৈ থকা চিত্ৰটোৱে শুদ্ধ হ'ব এইটো, অৰ্থাৎ দুইটোৱে হ'ল ইয়াতে উত্তৰ। তাৰপিছত যাওঁ আমি পিছৰ চিত্ৰটো চোৱা, পিছৰ চিত্ৰটো আৰ ই ডি ৰেড হয়নে, গতিকে এইটো কি হ'ব, ডিটো এইটো এনেকৈ হ'ব নহয়, এইভাগে ডিটো এইটো এনেকৈ হ'ব, গতিকে ডি এনেকৈ থকা
চিত্র এইটো এটা এইটো এটা তাৰপিছত ইকিটা সৰি ডি এনেকৈ থকা চিত্ৰ এইটো এটা এইটো এটা হয়নে নহয় এইটো এটা এইটো এটা এইটো এটা ডি লগতে এনেকৈ উল্টা হৈ থকা এইটো হ'ব গতিকে ইয়াতে এইটো হোৱা নিচিনা লাগি আছে এইটো হোৱা নিচিনা লাগি আছে এইটো হোৱা নিচিনা লাগি আছে হয়নে নহয় এইটো গতিকে তাৰপিছত চোৱা তাৰপিছত ইটো ন ইটো কি হ'ব এনেকৈ হ'ব নহয় গতিকে এইফাললৈ হ'ব মোক কৈ এইটো এইটো ডি ই গতিকে ডি ই হয়নে ডি ই তাৰপিছত এইটো নহয় এইটো নহয় এইটো নহয় আৰু এইটো নহয় এই দুটা নোহোৱাকৈ নোহোৱা চিত্ৰটো দুটা পালোঁ আমি গতিকে এইটো আৰু এইটোৰ ভিতৰতে অলপ হোৱা হয় নাই তাৰপিছত চোৱা তাৰপিছত ইটো গৈ পেলাই কি হ'ব ইটো গৈ পেলাই কি হ'ব এনেকৈ হ'ব হৈ লৈ পেলাই এনেকৈ পেলাই এইটো হ'ব হয় নাই গতিকে ডি ই আৰ এইটো কমপ্লিট চেঞ্জ হৈ যাব চেঞ্জ হৈ যোৱাটো নহ'ব এইটো হ'ব এইটো এইটো ডি ই আৰ উত্তৰটো কোনটো হ'ব ডি ই আৰ ইয়াৰ উত্তৰটো হ'ব এইটো ডি ই আৰ এনেকৈ ডিটো এনেকৈ হ'ব নহয় জানো এইটো ডি হয় নহয় এইটো ডিটো ইয়াত লগাই দিলোঁ আকৌ ইটো যদি এনেকৈ লগাওঁ এইটো ইটো আমি গ্লাছখনত ইটো লগাওঁ চোৱা এখন গ্লাছখনত যদি আমি ইটো লগাওঁ এইটো ই তে ইভাগে কি হ'ব এনেকৈ হ'ব নহয় এনেকৈ এইটো এইটো ই হ'ল ডি ই আকৌ যদি গ্লাছ এখন আকৌ এবাৰ আৰটো লগাওঁ এনেকৈ আৰটো এনেকৈ লগাওঁ গতিকে ই কেনেকৈ হ'ব এনেকৈ হ'ব নহয় এনেকৈ হ'ব এইটো আৰ গতিকে এক নম্বৰটোৱে হ'ব ইয়াতে উত্তৰ শুদ্ধ উত্তৰ এক নম্বৰটোৱে হ'ব গতিকে এই ধৰণৰ তোমালোকৰ গ্লাছৰ আকৃতিৰ কি হ'ল মেণ্টেল এবিলিটি কুৱেশ্যনটো তোমালোকৰ আহিব গতিকে আজি কেনেকুৱা পালা ভিডিঅ'টো চাই জনাবা পৰৱৰ্তী সময়ত আকৌ বেলেগ তোমালোকৰ কাৰণে মেণ্টেল এবিলিটি কুৱেশ্যন লৈ আহিম গতিকে চেনেলটো তোমালোকে ৰেগুলাৰ চাই থাকিবা আৰু নতুনকৈ যদি আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা গতিকে আজিলৈ আহোঁ বাই বাই এতিয়া চোৱা এতিয়া আমাৰ কি হ'ল ডিটো প্ৰথমতে আহিব হয়নে নাই যিটো প্ৰথমতে অহা চিত্ৰ কোনটো এইটো আৰু এইটো গতিকে এই দুটা নহ'ব এই দুটা নহ'ব দেই এই দুটাহে নহ'ব এই দুটা যিটো ইভাগেহে ইভাগলৈ থাকিব লাগিব প্ৰথমতে গতিকে ডি প্ৰথমতে থকাটো এইটো এটা আৰু এইটো এটা নোহোৱা চিত্ৰ আমাৰ এই দুটাহে নোহোৱা চিত্ৰ আমাৰ এই দুটা দেই তোমালোকৰ অকণমান মনোযোগ কিবা মোৰ অকণমান ভুল হৈ গৈছিল গতিকে নোহোৱা চিত্ৰ আমাৰ হৈ যাব কিমান এইটো এইটো শেষৰফালে থকা ডিটো আৰু শেষৰফালে থকা ডিটো এই প্ৰথমতে থকা ডিটো এইটো তোমালোকক বুজাওঁতে ঠিকেই বুজালোঁ কিন্তু মই ইয়াত আজ দিওঁতে অকণমান ভুল হৈ গ'ল এইটো চাই ডিটো প্ৰথমতে এইটো ডিটো এইটো ডি তাৰপিছত ইটো ছেম এইটো ইটো ছেম হ'ব জানো নহ'ব গতিকে ইটো যিহেতু ছেম নহ'ব এইটো ভুল আমাৰ উত্তৰটো হ'ব এইটো চাৰি নম্বৰটো চাৰি নম্বৰটো চৰি চাৰি নম্বৰটো হ'ব অৰ্থাৎ এয়া ডি তাৰপিছত ইটো এনেকৈ হ'ব এইটো এইভাগলৈ আৰটো কি হ'ব এইটো এইটো আৰটো হয়নে তোমালোকক মই এনেকৈ আঁকিটো দেখাই দিছোঁ কিন্তু ইয়াত মোৰ চিনেমাতে ভুল হৈ গ'ল হা গতিকে আকৌ ভালকৈ মনোযোগ দি চোৱা এইটো ইটো আমাৰ কেনেকৈ হ'ব ইটো এয়া ওচৰলৈ লৈ গৈছোঁ ওচৰলৈ লৈ গ'লে ডিটোতো গম পালোঁ ডিটো এনেকৈ হ'ব গতিকে ডিটো এনেকৈ প্ৰথমতে থকা ডি এইটো এটা এইটো এটা এইটো তাৰপিছত ইটো কি হ'ল এইটো ছেম দি দিছে এইটো ছেম ই এনেকৈ নহয় ইটো যদি এনেকৈ থাকে গ্লাছৰ সন্মুখত তে ই এনেকৈ উল্টা হৈ হ'ব গতিকে উল্টা হৈ হোৱা ইটো কোনটো এইটো কিন্তু এইটোত কি আছে সম্পূৰ্ণ একেই হৈ আছে গতিকে এইটো নহ'ব এইটো গতিকে হ'ব পৰৱৰ্তী সময়ত আকৌ বেলেগ লৈ আহিম তোমালোকে চেনেলটো চাই থাকিবা আৰু চেনেলটো ছাবস্ক্ৰাইব এতিয়াও কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ